যদি আত্মবিশ্বাস বঢ়াব বিচাৰে মাত্ৰ এই কামটো কৰক। আপুনি যেতিয়া আত্মবিশ্বাস বঢ়াব বিচাৰে আৰু বঢ়াবলৈ চেষ্টা কৰিব বিচাৰে ই এক বৰ টান কাম যেন অনুভৱ হয়। ই যেন আপোনাৰ সাধ্যৰ বাহিৰৰ কিবা এটা কাম। কিন্তু আনহাতে আপুনি এনে মানুহ দেখিছে যিসকল খুব আত্মবিশ্বাসী আৰু আপুনি জানে আপোনাৰ নিচিনাকৈ তেওঁলোকো মানুহ। আত্মবিশ্বাস বঢ়াবলৈ আপুনি যদি বন্ধু বান্ধৱ আত্মীয় স্বজন বা আন মানুহৰ উপায়ৰ কথা সোধে তেতিয়া তেওঁলোকে আপোনাক নানা উপায়ৰ কথা ক'ব। কিন্তু তেনে উপায়ৰ বেছিভাগেই কামত নাহে আৰু আপোনাৰ জীৱনত সেয়া কৰাটো সম্ভৱো নহয়। তেনে বেছিভাগ পৰামৰ্শই অদৰকাৰী। নিজৰ আত্মবিশ্বাস বঢ়াবলৈ চেষ্টা কৰা আপুনিহে গম পায় কিমান কঠিন। আত্মবিশ্বাস বঢ়াবলৈ নানা ধৰণৰ কাৰ্যকৰী আৰু কৰিব পৰা উপায় কৌশল পদ্ধতি আছে, কিন্তু আমি আজি সেইবোৰ আটাইবোৰৰ কথা নাপাতোঁ। এনে কিবা সহজ উপায় আছে নেকি যিটোৱে আত্মবিশ্বাস বঢ়োৱাত আপোনাক সহায় কৰিব? এইটো এটা যুক্তিপূৰ্ণ প্ৰশ্ন। তেনে সহজ উপায় আছে। আমি মাত্ৰ এটা সহজ উপায়ৰ কথা ক'ম যিটোৱে আপোনাৰ আত্মবিশ্বাস বঢ়োৱাত সহায় কৰিব। আপুনি যদি আত্মবিশ্বাস বঢ়াব খোজে মাত্ৰ এটা কাম কৰক। এনে এটা কাম কৰক যিটো কৰিবলৈ আপোনাৰ ভয় লাগে। ভয় লগা কাম এটা বিচাৰি লওক, লগতে কামটো কৰক, তেতিয়া ই আপোনাৰ আত্মবিশ্বাস বৃদ্ধি কৰিব। পদ্ধতিটো কেনেদৰে কৰিব? এই পদ্ধতি। প্ৰথম ষ্টেপ, আপোনাৰ কোনবোৰ কাম বা বস্তু ভয় লাগে সেয়া বিচাৰি লওক। দ্বিতীয় ষ্টেপ, সাজু হওক আৰু ভয় লাগিলেও সেই কামবোৰ কৰক। তৃতীয় ষ্টেপ, মন কৰক আপোনাৰ আত্মবিশ্বাস কিমান বাঢ়িল। ভালদৰে মন কৰিলে আপুনি গম পাব যে আপোনাৰ আত্মবিশ্বাস বৃদ্ধি হৈছে। ই অলপ হ'ব পাৰে বা বহুতখিনি হ'ব পাৰে, কিন্তু আপোনাৰ আত্মবিশ্বাস ই বঢ়াব। ভয় লগা কামটো কৰিবলৈ ভয় লগাৰ পিছতো যে আপুনি কামটো কৰিবলৈ চেষ্টা কৰিলে আৰু কামটো কৰিলে সেই কথাটোৱে আপোনাৰ মনত আৰু অলপ আত্মবিশ্বাস আনিব। হয়তো খুব ভালদৰে আপুনি কৰিব পৰা নাই বা কৰোঁতে খপজপ হৈছে, কিন্তু আপুনি কামটো কৰাৰ লগে লগে আৰু ফলাফল এটা লাভ কৰাৰ লগে লগে ই আপোনাৰ আত্মবিশ্বাস বঢ়োৱাত সহায় কৰিব। আপুনি যদি মাত্ৰ কেইসপ্তাহমানৰ বাবেও এই কামটো কৰি থাকে ই আপোনাৰ আত্মবিশ্বাস যথেষ্ট পৰিমাণে বঢ়ায়। ই এনে এটা কৌশল বা উপায় যাক আপুনি যেতিয়াই বিচাৰে তেতিয়াই বা আনকি গোটেই জীৱন ব্যৱহাৰ কৰিব পাৰে আৰু তাৰ পৰা সুফল লাভ কৰে।